বিষয়বোৰ হ'ল পোন প্ৰথমে হয়তো আপোনালোকে ভাবিছে যে প্ৰাদেশিকৰণৰ সমস্যা খবৰ এটা লাগে। এতিয়া প্ৰাদেশিকৰণৰ খবৰ নতুনকৈ একো নাই, এটা পৰা আৰু এনেকুৱাও নহয় যে প্ৰাদেশিকৰণ নহবলগীয়াও কোনো মানে খবৰ নাই। এতিয়া 2000 আমি যোৱা আগষ্টৰ 3 তাৰিখে মাননীয় শিক্ষামন্ত্ৰী মহোদয়ে আমাক মাতিলে যে প্ৰাদেশিকৰণ কৰিম বা সমস্যাটো সমাধান কৰিম বুলি কোৱা যিটো যিখিনি কথা, তাৰ সমান্তৰালভাৱে আমাৰ 22-23 বৰ্ষৰ যিটো ইউডাইচ, সেই ইউডাইচটো তেওঁলোকে পৰ্যবেক্ষণ কৰি স্কুলখিনিৰ মানে শিক্ষানুষ্ঠানখিনি এল পিৰ পৰা ছিনিয়ৰ ছেকেণ্ডাৰীলৈকে এই শিক্ষানুষ্ঠানখিনিক তালিকা এখন প্ৰস্তুত কৰাৰ যিটো কাম, সেই কামটো সম্পন্ন হৈছে আৰু কামখিনি সিমানতে স্থবিৰ হৈ আছে। এতিয়া এইখিনিয়ে খবৰ। এতিয়া স্থবিৰ হৈ থকাৰ বিভিন্ন কাৰণো আছে। এটা প্ৰথম কাৰণটো হ'ল চৰকাৰখনে যদিও আমাক প্ৰাদেশিকৰণ কৰিবলৈ কৰিম বুলি কৈছে নিৰ্বাচনৰ আগত বা বাজেট অধিৱেশন আমাৰ অধিৱেশনৰ আগত, বাজেট নহয় আচলতে অধিৱেশনৰ বিধানসভাৰ অধিৱেশনৰ আগত, তেওঁলোকে কি উদ্দেশ্যৰে কি কাৰণত সঁচাকৈ আমাক প্ৰাদেশিকৰণ কৰিম বুলি মাতি নি পেলাই আমাক এই কথাখিনি কৈছিলে নে যে নিৰ্বাচনটো বা লোকসভা নিৰ্বাচনটো বা বিধানসভা অধিৱেশনখন মানে কিবা কৰি পাৰ হৈ যাওঁ এনেকুৱা মানসিকতাৰে আমাৰ লগত এই কথাখিনি কৈছে। এই কথাখিনি এতিয়ালৈ পৰিষ্কাৰ হোৱা নাই। আমি পোৱা খবৰ মতে তেওঁলোকে এই বিষয়ত আৰু কোনো চিন্তা চৰ্চা কৰা নাই। এই কামখিনি যিখিনি কাম কৰিব শিক্ষামন্ত্ৰীয়ে মানে নিৰ্দেশ দিছিল ৱেষ্টিক, সেই কামখিনি সম্পন্ন হৈছে আৰু সিমানতে কামটো স্থবিৰ আছে। নতুনকৈ কোনো শিক্ষামন্ত্ৰী বা চৰকাৰৰ পৰা ফালৰ পৰা কোনো ইনষ্ট্ৰাকশ্যন যোৱা নাই কাৰণে তেওঁলোকে কাম কৰিব পৰা নাই। এইটো হ'ল প্ৰাদেশিকৰণৰ খবৰ। ইয়াৰ কাৰণে এতিয়া আমাৰ বহুত শিক্ষকে কৈছে যে আন্দোলন কৰিব লাগে, আন্দোলন আন্দোলন ঘোষণা কৰিব লাগে। এতিয়া চাওক শ্ৰদ্ধা শিক্ষকসকল, আন্দোলন আমি বহুত আন্দোলন কৰিছোঁ, আন্দোলন মই নকৰোঁ বুলিও কোৱা নাই, কিন্তু আন্দোলনৰ সমান্তৰালভাৱে আমি আন্দোলন বুলি ক'লে কি বুজি পাওঁ যে দিছপুৰত যাব লাগে, গুৱাহাটীত আহিব লাগে, 2000-3000 টকা প্ৰতিজন শিক্ষকৰ খৰচ হ'ব, যিবিলাকৰ যিবিলাকে অলপ পইচা সংগ্ৰহ কৰিব পাৰে তেওঁলোক আহিব, আৰু যিবিলাকৰ পইচা সংগ্ৰহ কৰিব নোৱাৰে বা যাৰ পইচা নাই বা টকা পইচা নাই তেওঁলোক গুৱাহাটীলৈ আহিব পাৰিব। আৰু আন্দোলন হোৱাৰ লগে লগে বিভিন্ন সমস্যা, ল'ৰাটোৰ অসুখ, ছোৱালীটোৰ অসুখ, মোৰ মানুহজনীৰ অসুখ, মোৰ ল'ৰাটোৰ পৰীক্ষা বা অন্যান্য বিভিন্ন সমস্যা মুঠতে আমাৰ শিক্ষকসকলৰ আছে। আন্দোলন যিমান দিন কৰিছোঁ এটা আন্দোলনক বাদে বাকী কিমান কোনটো আন্দোলনত 100% শিক্ষক উপস্থিত নাই, 100% দূৰৰ কথা 70% উপস্থিত নাই। গতিকে আন্দোলন এতিয়া নতুনকে চিন্তা চৰ্চা আমি কৰিবলৈ হ'ল। আন্দোলন ৰাজপথৰ আন্দোলন, আন্দোলনে আন্দোলন নহয়। এতিয়া আন্দোলন বুলি কওঁতে এতিয়া যে ছ'চিয়েল মিডিয়া, সংবাদ মাধ্যম এইবিলাকো এটা সাংঘাতিক ধৰণৰ আন্দোলনৰ প্লেটফৰ্ম। আমি ইয়াক ব্যৱহাৰ কৰিবলৈ জানিব লাগিব বা আমাৰ ইচ্ছা থাকিব লাগিব, আমি অকণমান সক্ৰিয় হ'ব লাগিব। আজি কিছুদিন ধৰি আপোনালোকক শ্ৰদ্ধাৰ শিক্ষকসকলক মই অভিনয় জনাইছোঁ, আপুনি দুখ নধৰিব যে আপোনালোকক বাৰে বাৰে আহ্বান কৰি থকা হৈছে যে আমাৰ নিউজবিলাক আপোনালোকে ছ'চিয়েল মিডিয়াত নিজৰ নিজৰ অৰ্থাৎ ফেচবুকত নিজৰ নিজৰ একাউণ্টত, ছ'চিয়েল মিডিয়া বুলি কওঁতে ফেচবুকে ছ'চিয়েল মিডিয়া, ইনষ্টাগ্ৰাম বা অন্যান্য যিবিলাক হোৱাটছআপ এইবিলাকো ছ'চিয়েল মিডিয়া, যে এইবিলাকতো এতিয়া মেইনলি ছ'চিয়েল মিডিয়া, ছ'চিয়েল মিডিয়া বুলি কওঁতে ফেচবুক, ফেচবুকটো এটা বহুল মানে প্ৰচাৰ হৈছে আৰু আপোনালোকে এই ফেচবুকত আমাৰ ভিডিঅ'বিলাক শ্বেয়াৰ নকৰা। মই দেখিছোঁ বহুত শ্ৰদ্ধাৰ শিক্ষাগুৰুৰ একাউণ্টবিলাক আমি চেক কৰিছোঁ, আমি মাননীয় সম্পাদক মহোদয় মই আমি এটা গ্ৰুপ হৈ আমি আপোনালোকৰ একাউণ্টবিলাক প্ৰতিজন যিমানকেইজন শিক্ষকক জানো বা আমাৰ গ্ৰুপত আছে ছেভ আছে, মোৰ তাত প্ৰায় শিক্ষকৰ প্ৰায় 90% শিক্ষকৰ নাম্বাৰ মোৰ মোবাইলত ছেভ আছে আৰু এইবিলাকৰ যেতিয়া আমি একাউণ্টবিলাক ফেচবুক একাউণ্টবিলাক চেক কৰোঁ তেওঁলোকে বাইদেউৰ লগত ধুনীয়াকৈ এটা ফটো দিছে, বাবু বা মাইনাৰ ফটো এটা ধুনীয়াকৈ দিছে, বা পূজাত গৈছে তাতে এটা পোষ্ট দিছে, সৰুকালত ঠাই চাব গৈছে তাৰে এটা পোষ্ট দিছে, কিন্তু ভেঞ্চাৰ স্কুলৰ সমস্যাৰ যিটো বাতৰি, বাতৰিটো তেওঁৰ একাউণ্টত মানে শ্বেয়াৰ কৰা নাই। এতিয়া এই অজুহাতত কিছুমানে ক'ব খোজে বোলে আমাৰ শিক্ষকবিলাকে নাজানে, নজনাও নহয় আছে, নজনাও আছে, জনাই জানি উঠিও নকৰা আছে, আৰু এক শ্ৰেণীৰ মানুহৰ মোবাইল ডাঙৰ স্মাৰ্টফোনটো নাই তাৰ কাৰণেও কিছুমান, কিন্তু সেই প্ৰায় 10% শিক্ষকৰ সেই স্মাৰ্টফোনটো নোহোৱা শিক্ষক আছে, শিক্ষকটো বাকীসকল শিক্ষকৰ আছে। গতিকে আমি
চাওক যে সোশিয়াল মিডিয়া এটো মানে ৰাজ্যিক পৰ্যায় নহয়, ৰাষ্ট্ৰীয় পৰ্যায়, এটা আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত আমি এটা মানে আলোড়ন সৃষ্টি কৰিব পৰা এখন মঞ্চ। এই মঞ্চখন আমাৰ শিক্ষকসকলে ব্যৱহাৰ কৰিব লাগে। তাৰ কাৰণে আমি ইতিমধ্যে জিলাবিলাকত আমি এটা পৰামৰ্শ ৰাজ্যিক কমিটিৰ পৰা দিছোঁ যে প্ৰতিখন জিলাতে সভা হ'ব লাগে পূজাৰ বন্ধৰ ভিতৰতে, আৰু অতি কমেও 100 জন শিক্ষকক ছ'চিয়েল মিডিয়াত তেওঁলোকক এক্টিভ কৰিব লাগে। আমাৰ নিউজ এটা যেতিয়াই প্ৰচাৰ হ'ব বা ওলাব তেতিয়া লগে লগে আমাৰ সেই 100 জন শিক্ষকে নিজৰ জিলাখনত যিমান পাৰি শ্বেয়াৰ কৰিব। এনেকৈ যদি 23খন জিলাত যদি 23শ শিক্ষকে শ্বেয়াৰ কৰে তেতিয়া দেখিব যে আমাৰ সমস্যাটো এটা আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত মানে প্ৰতিষ্ঠা হৈছে, আৰু যেতিয়াই আমাৰ এই সমস্যাটো মানে ৰাষ্ট্ৰীয় পৰ্যায়ত বা আন্তঃৰাষ্ট্ৰীয় পৰ্যায়ত প্ৰতিষ্ঠা হ'ব তেতিয়াই দেখিব আমাৰ সমস্যাটো সমাধানত এটা উজু মানে পথ এটা নিৰ্ণয় হৈছে। এইখিনি কথাকে ক'লোঁ। এই ভিডিঅ'টোৰ লগত কেনেকৈ ছ'চিয়েল মিডিয়াত হোৱাটছআপৰ পৰা আপোনালোকে হোৱাটছআপত ইউটিউবৰ ভিডিঅ' বা ফেচবুকৰ ভিডিঅ' চাই হোৱাটছআপৰ পৰা লিংকটো লৈ কেনেকৈ ফেচবুকলৈ গৈ নিজৰ একাউণ্টত সেই ভিডিঅ'টো শ্বেয়াৰ কৰিব পাৰি, তাৰ আমি এটা ভিডিঅ' প্ৰস্তুত কৰি আপোনালোকৰ সুবিধাৰ কাৰণে দিছোঁ। আপোনালোকে চাব, চাই এই ধৰণে আপোনালোকে চেষ্টা কৰিব কেনেকৈ হেৰিৰ পৰা ইউটিউবৰ ভিডিঅ'টো আপুনি হেৰিত ফেচবুকত শ্বেয়াৰ কৰিব বা ফেচবুকৰ পৰা ভিডিঅ' এটা কেনেকৈ হোৱাটছআপত দিব পাৰিব অকণমান চেষ্টা কৰিলে আপোনালোকে পাৰিব। আপোনালোক আমি সকলোৱে শিক্ষক, যথেষ্ট আমাৰ সকলোৰে জ্ঞান আছে আৰু আমি আমাৰ এই জ্ঞান আৰু বুদ্ধিখিনি কামত লগাই আমি অকণমান সক্ৰিয় হওঁ, আৰু সক্ৰিয় যেতিয়াই হ'ম তেতিয়াই কিন্তু সমস্যা সমাধান হ'ব। আমাৰ পোষ্টবিলাক যদি অতি কমেও 1,000, 1,500, 2,000 শিক্ষকে যেতিয়া শ্বেয়াৰ কৰিব তেতিয়াই দেখিব যে গম পাব যে এওঁলোক সংগঠিত হৈছে আৰু এক বৃহৎ কিবা এটা কৰিবৰ কাৰণে এওঁলোক গৈ আছে, আৰু চৰকাৰখন তেতিয়াই শংকিত হ'ব। চৰকাৰ শংকিত হ'ব পৰাকৈ আমি কিবা এটা কৰিব পাৰিলেই আমি আমাৰ সমস্যাটোৰ সমাধানৰ পথ কৰিব পাৰোঁ।